নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো অসম ভাৰ ইউটিউব চেনেললৈ আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল বি এছ চি নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সামৰ কাৰণে আশা কৰোঁ আপোনালোকৰ প্ৰিপেৰেচন ভালে চলি আছে ত' এইটো ভিতৰত আজি আমি আচাম বি এছ চি নাৰ্ছিঙৰ কিছুমান কুৱেশ্যন পেটাৰ্ণ ইয়াৰে মাৰ্কিং চিষ্টেম ক'ৰ পৰা কিমান মাৰ্ক আহিব আৰু চেম্পল পেপাৰ আলোচনা কৰিম ত' টাইম টু টাইম আমি চেম্পল পেপাৰবিলাক দি থাকিম এতিয়ালৈকে এখনে চেম্পল পেপাৰ আছে নেক্সট আৰু চেম্পল পেপাৰ লৈ আনিম ত' আমি উইকলি বেচিছত চেম্পুল পেপাৰ আনিবলৈ চেষ্টা কৰিম আৰু কিছুমান মক টেষ্টো দিয়া আছে ত' আমি আপোনালোকে আমাৰ ৱেবচাইটত গৈ মক টেষ্টবিলাকত দিব পাৰিব ত' এইবিলাক দিব এই ভিডিঅ'ত সকলোবিলাক আলোচনা কৰিম যদি আপোনালোকে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে কৰি দিব আৰু এই মক টেষ্টবিলাক আমাৰ হোৱাটছআপ গ্ৰুপত লিংকবিলাক দি থকা হয় ত' ডেছক্ৰিপশ্যনত হোৱাটচআপ গ্ৰুপত লিংক দিয়া আছে জইন হৈ ল'ব ত' মক টেষ্ট দিবৰ কাৰণে আপোনালোকে গুগলত অসম

বৃদ্ধি হোৱাত সহায় কৰিব আৰু বি এছ চি নাৰ্ছিঙৰ এক্সাম পেটাৰ্ণ আলোচনা কৰি দিওঁ ইয়াতে ইয়াতে বি এছ চি নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সাম হ'ল ইংলিছত টুৱেণ্টি ফাইভ মাৰ্ক ফিজিক্সত টুৱেণ্টি ফাইভ মাৰ্ক বায়লজিত টুৱেণ্টি ফাইভ মাৰ্ক আৰু কেমেষ্ট্ৰিত টুৱেণ্টি ফাইভ মাৰ্ক টেল হাণ্ড্ৰেড মাৰ্কৰ এক্সাম হয় আৰু ইয়াতে প্ৰত্যেকটো কুৱেশ্যনত এক মাৰ্ক হৈ থাকে আৰু ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে ইয়াৰ কুৱেশ্যন পেপাৰখন অসমীয়া আৰু ইংৰাজী দুটা মিডিয়াম মিডিয়ামতে থাকে লাইক আপোনালোকৰ হাই ছেকেণ্ডাৰী কুৱেশ্যন পেপাৰ ছেকেণ্ডাৰী কুৱেশ্যন পেপাৰ বি এছ চি নাৰ্ছিঙৰ পেপাৰখনত দুটা লেংগুৱেজ থাকে ত' এই যিখন পেপাৰ যিখন চেম্পুল কুৱেশ্যন পেপাৰ আছে এইকেইখন বি এছ চি নাৰ্ছিঙৰ ই বুক লোৱা সকলৰ কাৰণে হয় ত' সকলোৰে কাৰণে নহয় যিবিলাকে ই বুক লৈছে সেইবিলাকক এইবিলাক দিব পাৰিব তো ই বুক লোৱাসকলৰ হোৱাটছআপ গ্ৰুপ আছে ত' এনেকৈ ই বুক লোৱা সকলৰ হোৱাটছআপ গ্ৰুপত এনেকৈ মকটেজবিলাক দিয়া হয় নৰ্মেল গ্ৰুপৰ মকটেজবিলাক দিয়া হয় কিন্তু যিখন চেম্পলৰ ওপৰত আছে তাতে এটা পাছৱৰ্ড প্ৰটেক্ট আছে বা ই বুক ক'ড দিব লাগে সেই ক'ডটো অনলি হোৱাটছআপ গ্ৰুপটো যিটো ই বুকৰ গ্ৰুপ আছে সেইটোত দিয়া হ'ব নহ'লে ই বুক লোৱাসকলক দিয়া হ'ব ত' যদি আপোনালোকে এতিয়ালৈকে ই বুকটো লোৱা নাই তেনেহ'লে এইটো নম্বৰত বা ডেছক্ৰিপশ্যনত নম্বৰ দি আছে তাৰ পৰা লৈ ল'ব পাৰিব আৰু এক চেম্পল পেপাৰখনত সকলোবিলাক কুৱেশ্যন এটেণ্ড কৰিব লাগিব তো সকলোবিলাক কুৱেশ্যনে ষ্টাৰ আছে তো প্ৰথমতে কুৱেশ্যন পেপাৰখন এনেকুৱা আহিব তো ইয়াতে প্ৰথমতে আপোনালোকৰ ইয়াতে যদি আপোনাৰ গুগলত একাউণ্ট আছে তেনেহ'লে এনেকৈ নিজৰ একাউণ্টটো আহি যাব আৰু যদি গুগলত একাউণ্ট লগ ইন নাই তেনেহ'লে ছুইচ একাউণ্টত নিজৰ একাউণ্টটো লগ ইন কৰি ল'ব আৰু ইয়াতে যিমানবিলাক ষ্টাৰ কুৱেশ্যন আছে সকলোবিলাক ইম্পৰ্টেণ্ট হয় মানে ইম্পৰ্টেণ্ট মানে সকলোবিলাক এটেণ্ড কৰিব লাগিব ত' ইয়াতে আপোনালোকৰ ইমেইলটোত ইয়াতে এচ ক্লিক কৰিব ইয়াতে এনেকুৱা থাকিব তোমালোকে ইয়াত এছ ক্লিক কৰি দিব তাৰপিছত ইয়াতে আপোনালোকৰ নাম আৰু ডিষ্ট্ৰিক্ট দি দিব নেক্সট ইয়াতে সুধিছে যে আপুনি অসম ফিউচাৰৰ পৰা ই বুকখন লৈছে নেকি যদি লৈছে এইচ বুলি দিব যদি লোৱা নাই ন বুলি দিব তাৰপিছত ইয়াতে দিয়া হৈছে যে এইটো কেৱল ই বুক লোৱা সকলৰ বাবে ত' ইয়াতে এটা ই বুক ক'ড দিব লাগিব দিয়াৰ পিছত আপোনালোকক ৰিডাইৰেক্ট হ'ব পাৰিব চাপ'জ ইয়াৰ ইয়াতে আপোনালোকে এটা ভুল ক'ড দিলে ওৱান টু থ্ৰী নেক্সট অপচনত ক্লিক কৰিলে ইউৰ কং ক'ড ইজ ৰং বুলি দেখাব ত' আপোনালোকক এডমিটৰ লগত কণ্টেক্ট কৰিব দিব ত' আপোনালোকক ডিচপ্লেত হোৱাটছআপ নম্বৰ দিয়া আছে আপোনালোকে ই বুকুকটো কিনাৰ পিছত ইয়াৰ ক'ডটো দিয়া হ'ব বস্তুটো যেতিয়া শুদ্ধ কৰটো বহুৱা হয় তাৰ পিছত এনেকৈ ডাইৰেক্ট ইয়াতে কোৱেশ্যন পেপাৰলৈ ৰিডাইৰেক্ট হ'ব তো প্ৰথমতে ইংলিছ ছেকচন আছে ইংলিছ ছেকচনত টুৱেণ্টি ফাইভটা কোৱেশ্যন আছে তো টুৱেণ্টি ফাইভ মাৰ্ক আছে তো আপোনালোকে শেষত ইয়াৰে কিমান মাৰ্ক পায় সেইবিলাকো চাব পাৰিব এনেকৈ গোটেইবিলাক কোৱেশ্যন এটেণ্ড কৰিব লাগিব প্ৰথমতে ইংলিছ ছেকচনটো আপোনালোকে এটেণ্ড কৰিব লাগিব তো ইংলিছ ছেকচনটো হোৱাৰ পিছত আপোনালোকে ইয়াতে নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব ত' যেতিয়া আপোনালোকে সেইটো পেপাৰ কমপ্লিট কৰে ইংলিছ ছেকশ্যন তাৰপিছত আপোনালোকৰ এনেকুৱা ফিজিক্স ছেকশ্যনত আহিব আপোনালোকৰ ওপৰৰ ফালে স্কুল ডাঙৰ কৰিব লাগিব ত' ইয়াতে ফিজিক্সত টুৱেণ্টি ফাইভ ফাইভ মাৰ্ক আছে টুৱেণ্টি ফাইভটা কুৱেশ্যন আছে ত' ফিজিক্সৰ কুৱেশ্যনবিলাক এনেকুৱা এটেণ্ড কৰিব লাগিব আৰু যেতিয়া আপোনালোকৰ কুৱেশ্যন কেতিয়াবা এটেণ্ড কৰোঁতে কুৱেশ্যন ৰৈ যায় তেনেহ'লে এনেকৈ দিছ ইজ ৰিকুৱাৰ্ড কুৱেশ্যন বুলি আহিব ত' আপোনালোকে গোটেইবিলাক কুৱেশ্যন এটেণ্ড কৰিব লাগিব ত' ফিজিক্সত এটেণ্ড কৰাৰ পিছত ওপৰৰ ফ্লাছ স্ক্ৰল ডাউন কৰিলে নেক্সট অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ বায়'লজি চেকশ্যনটো হৈ যাব ত' বায়'লজি এটেম্প কৰাৰ পিছত আপোনালোকৰ কেমেষ্ট্ৰি চেকশ্যন হৈ যাব এতিয়া আপোনালোকৰ গোটেইবিলাক কুৱেশ্যন হৈ যায় তাৰপিছত আপোনালোকৰ ইয়াতে এনেকুৱা অপচন এটা হৈ যাব ত' ইয়াতে সেইটো আপোনালোকে এই ফৰ্মখন টাচ কৰি ফিল আপ কৰিছে নে তাৰপিছত ইয়াতে অ'কে ক্লিক কৰিব তাৰপিছত আপোনালোকে মাৰ্কখিনি চাবৰ কাৰণে ওপৰৰ ফালে স্ক্ৰল ডাউন কৰিব লাগিব আৰু দুদিনমান পিছত আমি মাৰ্কখিনি ৰিলিজ কৰি দিম মানে আপোনালোকৰ ইমেইলত কিমান মাৰ্ক পাইছে সেইটো যাব আৰু কুৱেশ্যনবিলাক গুচি যাব তো এনেকৈ ওপৰৰ ফালে স্ক্ৰল ডাউন কৰিব তো অলপ বেছি স্ক্ৰল ডাউন কৰিব লাগিব তাৰপিছত ইয়াতে ভিউ স্কৰ অপশ্যনটো আহিব তো ইয়াতে আপোনালোকৰ স্কৰখিনি চাব পাৰিব তো ইয়াতে এইটোৰ স্কৰ ছিক্সটি ছিক্স আহিছে আউট অফ হাণ্ড্ৰেড তো কুৱেশ্যনবিলাক ফুল হ'লে এনেকৈ ভুল চিন বুলি আহিব তাৰপিছত যোনটো শুদ্ধ হয় সেইটো শুদ্ধ আৰু যদি শুদ্ধ হয় তেনেহলে আপোনালোকৰ ইয়াৰ বাহিৰৰ সকলোৰে কাৰণে মগ টেষ্ট আছে সেই মগ টেষ্টটো সকলোৱে দিব পাৰিব ইয়াতে মগ টেষ্ট অপচনটো ক্লিক কৰিব মগ ট অপশ্যনত ক্লিক কৰাৰ পিছত ই বুকখন ল'বৰ কাৰণে এনেদৰে হোৱাটচএপত মেছেজ দিব লাগিব লগতে এখন স্কেনাৰো দি দিয়া হ'ব তাৰপিছত আপোনালোকে পে'মেণ্ট কৰি এনেকৈ স্ক্ৰীণশ্বটটো দি দিব স্ক্ৰীণশ্বটটো দিয়াৰ পিছত এনেকৈ যিবিলাক ই বুকৰ পি ডি এফ আছে এনেকৈ ই বুকৰ পি ডি এফ বিলাক দি দিয়া হ'ব লগতে দুহেজাৰ তেইছত বি এছ চি নাৰ্ছিঙৰ যি মেমৰি বেছ কুৱেশ্যন আছে সেইবিলাকো দি দিয়া হ'ব তাৰপিছত ইয়াতে এনেকৈ হোৱাটছআপ গ্ৰুপ এটা দি দিয়া হ'ব এইটো হোৱাটছআপ গ্ৰুপত হ'ব এই হোৱাটছআপ গ্ৰুপটো কেৱল ই বুকু লোৱাসকলৰ কাৰণেই হয়

কিন্তু যিখন চেম্পল পেপাৰ আছে সেইখন সকলোৰে কাৰণে নহয় কাৰণ চেম্পল পেপাৰ বনাওঁতে বহুত টাইম লাগি যায় বহুত ষ্টাডি কৰিব লাগে তেনেকুৱা আৰু আৰু আমাৰ ফালৰ পৰা কিছুমান চাৰ্জ আছে ৱেবচাইটবিলাকক চাৰ্চ দিব লাগে তো সেইকাৰণে চেম্পল পেপাৰবিলাক ফ্ৰীতে প্ৰভাইড কৰা নহয় ত' ই বুক লোৱা সকলৰ কাৰণে চেম্পল পেপাৰবিলাক প্ৰভাইড কৰি দিয়া হ'ব আৰু ইংলিছ মিডিয়ামৰ কাৰণে চেম্পল পেপাৰবিলাক অতি শীঘ্ৰে আহিব ত' এইটোত এইখিনি আছিল ধন্যবাদ